নমস্কাৰ মই আপোনালোকৰ লুমিনাছৰ উপদেষ্টা ই এটা কমন আৰু ফ্ৰিকুৱেন্টলি সোধা প্ৰশ্ন যে কি ইনভাৰ্টাৰৰ বেটাৰীত পানী কেনেকৈ টপিং আপ কৰা হয় আহক আজি আমি জানি লওঁ যে ইনভাৰ্টাৰৰ বেটাৰীত পানী কিদৰে ভৰোৱা হয় পোন প্ৰথমে আপুনি ইনভাৰ্টাৰৰ মেইন সুইচ অফ কৰি লওক তাৰ পিছত সুইচ বৰ্ডৰ সুইচও অফ কৰি লওক ইনভাৰ্টাৰৰ বেটাৰী 6টা সেল থাকে আৰু প্ৰতিটো সেলৰ ওপৰত এটা ফ্লুট ইন্ডিকেটৰ লগা থাকে এই ফ্লুট ইন্ডিকেটৰত এটা ৰঙা ৰঙৰ লেভেল ইন্ডিকেটৰ থাকে যি আপোনাৰ বেটাৰীত ৱাটাৰ লেভেল দেখুৱায় এই লেভেল ইন্ডিকেটৰৰ ওপৰত সেউজীয়া ৰঙৰ মাৰ্ক থাকে আৰু তলত ৰঙা ৰঙৰ যদি এই লেভেল ইন্ডিকেটৰ সেউজীয়া ৰঙৰ মাৰ্কত থাকে ইয়াৰ অৰ্থ এই যে ইয়াত সম্পূৰ্ণ পানী আছে লেভেল ইন্ডিকেটৰ ৰঙালৈ অহাৰ অৰ্থ হ'ল যে সেলত ৱাটাৰ লেভেল কম হৈ গৈছে আৰু এই সেলত ৱাটাৰ টপিংৰ প্ৰয়োজন আছে ৱাটাৰ টপিং কৰিবৰ বাবে আপোনাক লাগিব ৰাবাৰৰ হেণ্ড গ্লভছ প্লাষ্টিক বা গ্লাছৰ ফানেল প্লাষ্টিক কণ্টেইনাৰ আৰু ডিষ্টিল ৱাটাৰ মনত ৰাখিব ৱাটাৰ টপিং আপ কৰাৰ সময়ত কোনো ধৰণৰ মেটালিক জাগ আৰু ফানেল ইউজ নকৰিব ই বেটাৰী আৰু আপোনাৰ বাবে ক্ষতিকাৰক হ'ব পাৰে ৰবাৰ গ্লাছ পিন্ধাৰ পিছত পোন প্ৰথমে ফ্লুট ইন্ডিকেটৰটো আঁতৰাওক তাৰ পিছত বেটাৰীৰ পানীখিনি প্লাষ্টিক জগত ভৰাওক তাৰ পিছত ফানেল ব্যৱহাৰ কৰি বেটাৰীৰ সেলত পানী ভৰাওক পানী ভৰোৱাৰ পিছত ফ্লুট ইন্ডিকেটৰটো পুনৰ লগাই দিয়ক আৰু চেক কৰক যে লেভেল ইন্ডিকেটৰ গ্ৰীণ মাৰ্কত আহিছে নে নাই মনত ৰাখিব প্ৰয়োজনতকৈ অধিক পানী বেটাৰীৰ বাবে ক্ষতিকাৰক হয় ইয়াৰ পিছত আপোনাৰ ইনভাৰ্টাৰ আৰু সুইচ বৰ্ডক অন কৰক অধিক তথ্যৰ বাবে luminasindia.com ত ভিজিট কৰক অথবা 180010333039 যিকোনো সময়ত কল কৰক নেপাহৰিব ভিডিঅটো লাইক কৰক আৰু এনে আন ভিডিঅ' চাবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰক and stay tuned